অসমত আপোনাৰ আফটাৰ ইণ্ডিপেণ্ডেন্স 15 চিফ মিনিষ্টাৰ অফ আছাম টিল দ্য প্ৰেজেণ্ট চিফ মিনিষ্টাৰ বৰ্তমানৰ চিফ মিনিষ্টাৰ আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা স্বাধীনতাৰ পিছত আপোনাৰ প্ৰথমজন চিফ মিনিষ্টাৰ আছিল গোপীনাথ বৰদলৈ তেখেতৰ কাৰ্যকাল আছিল 11 ফেব্ৰুৱাৰী 1946 পৰা 6 আগষ্ট 1950 তৃতীয়জন আছিল আমাৰ বিষ্ণুৰাম মেধি তেখেতৰ কাৰ্যকাল আছিল আমাৰ 9 আগষ্ট 1950 টু 27 আগষ্ট 1957 তিন নম্বৰজন আছিল আমাৰ বিমলা প্ৰসাদ চলিহা তেখেতৰ কাৰ্যকাল আছিল 28 ডিসেম্বৰ 1957 পৰা 9 নৱেম্বৰ 1970 মহেন্দ্ৰ মোহন চৌধুৰী 4 নম্বৰ আছিল চিফ মিনিষ্টাৰ তেখেতৰ কাৰ্যকাল আছিল 11 নৱেম্বৰ 1970 পৰা 30 জানুৱাৰী 1972 5 নম্বৰজন আছিল চিফ মিনিষ্টাৰ শৰৎ চন্দ্ৰ সিংহা তেখেতৰ কাৰ্যকাল আছিল 1972 31 জানুৱাৰীৰ পৰা 31 জানুৱাৰীৰ পৰা 12 মাৰ্চ 1978 গোলাপ বৰবৰা তেখেতৰ কাৰ্যকাল আছিল 12 মাৰ্চ 1978 পৰা 4 ছেপ্টেম্বৰ 1979 যোগেন্দ্ৰনাথ হাজৰিকা তেখেতৰ কাৰ্যকাল আছিল 9 ছেপ্টেম্বৰ 1979 পৰা 11 ডিসেম্বৰ 1979 খুব কম সময়ৰ কাৰণে তেখেতৰ কাৰ্যকাল আছিল সৈয়দ আনোৱাৰ টাইমৰ ফাৰ্ষ্ট প্ৰেসিডেন্ট ৰুল মানে ৰাষ্ট্ৰপতি শাসন আৰম্ভ হৈছিল from December 1980 to 30 জানুৱাৰী জুন 1981 কেশৱ চন্দ্ৰ গগৈ after second president rule from দ্বিতীয় দিবাৰৰ বাবে প্ৰেসিডেন্ট ৰুল এপ্লাই হৈছিল 13 জানুৱাৰী 1982 পৰা 19 মাৰ্চ 1982 হিতেশ্বৰ শইকীয়া after third president rule পিছত তেখেতৰ কাৰ্যকাল আৰম্ভ হৈছিল 27 ফেব্ৰুৱাৰী 1983 to 23 ডিসেম্বৰ 1985 হিতেশ্বৰ শইকীয়া সেকেন্ড টাৰ্মৰ কাৰণে আকৌ এবাৰ আহিছিল after fourth president ৰুলৰ পিছত 4 নম্বৰ বাৰ অসমৰ প্ৰেসিডেন্ট ৰুল এপ্লাই হোৱাৰ পিছত 30 জুন 1991 পৰা 22 এপ্ৰিল 1996 প্ৰফুল্ল কুমাৰ মহন্ত তেখেতৰ কাৰ্যকাল আছিল 24 ডিসেম্বৰ 1985 পৰা 28 নৱেম্বৰ 1990 প্ৰফুল্ল কুমাৰ মহন্ত সেকেন্ড বাৰৰ কাৰণে আহিছিল 15 মে 1996 পৰা 17 মে 2001 ভূমিধৰ বৰ্মন তেখেতৰ কাৰ্যকাল আছিল 22 এপ্ৰিল 1986 পৰা 14 মে 1996 তৰুণ গগৈ তেখেতৰ তিনিবাৰ মুখ্যমন্ত্ৰী আছিল অসমত আৰু আটাইতকৈ লংগেষ্ট মুখ্যমন্ত্ৰী আছিল অসমৰ তিনিবাৰৰ কাৰণে 18 মে 2001 পৰা 24 মে 2016 চনলৈ তেখেতে অসমৰ মুখ্যমন্ত্ৰী হৈ আছিল তিনিবাৰৰ কাৰণে 14 নম্বৰ আছে আপোনাৰ 14 নম্বৰ মুখ্যমন্ত্ৰী আছিল আপোনাৰ সৰ্বানন্দ সোণোৱাল তেখেতে 14 মে 2016 চনৰ পৰা 10 মে 2021 চনলৈ তেখেতে অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যকাল কৰিছিল আৰু বৰ্তমান আমাৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 10th মে 2021 পৰা বৰ্তমান সময়লৈ আছে এটা 1937 যেটো স্পিকাৰ আছিল অসমত পৰা আপোনাৰ 2003 লৈ অসমত কিমানজন স্পিকাৰ আছিল আসাম মানে ইন্ডিপেন্ডেন্ট আগৰ পৰা আছে আপোনাৰ বাবু বসন্ত কুমাৰ দাস তেখেতে আছিল 7 এপ্ৰিল 1937 পৰা 11 মাৰ্চ 1946 দেৱেশ্বৰ শৰ্মা তেখেতে আছিল আমাৰ 12 মাৰ্চ 1946 পৰা 10 অক্টোবৰ 1947 লক্ষেশ্বৰ বৰুৱা তেখেতে আছিল 5 নৱেম্বৰ 1947 পৰা 3 মাৰ্চ 1952 কুলাধৰ চলিহা তেখেত আছিল আমাৰ 5 মাৰ্চ 1952 পৰা 7 জুন 1957 দেৱকান্ত বৰুৱা তেখেত আছিল 8 জুন 1957 পৰা 15 ছেপ্টেম্বৰ 1959 মহেন্দ্ৰ মোহন চৌধুৰী তেখেত আছিল আমাৰ 9 ডিসেম্বৰ 1959 পৰা 19 মাৰ্চ 1967 লৈ হৰেশ্বৰ গোস্বামী তেখেত আছিল 20 মাৰ্চ 1967 পৰা 10 মে 1968 মাহিকান্ত দাস তেখেত আছিল 27 আগষ্ট 1968 পৰা 21 মে 1972 ৰমেশ চন্দ্ৰ বৰা তেখেত আছিল 22 মাৰ্চ 1972 পৰা 20 মাৰ্চ 1978 যোগেন্দ্ৰনাথ হাজৰিকা তেখেত আমাৰ 21 মাৰ্চ 1978 পৰা 4 ছেপ্টেম্বৰ 1979 শেখ সৈয়দ মোহাম্মদ তেখেত 7 নৱেম্বৰ 1979 পৰা 7 জুন 1986 লৈ আছিল অসমত স্পিকাৰ হিচাপে পুলকেশ বৰুৱা তেখেত 9 জানুৱাৰী 1986 পৰা 27 জুলাই 1991 লৈ আছিল জীৱাকান্ত গগৈ 29 জুলাই 1991 পৰা 9 ডিসেম্বৰ 1992 লৈ আছিল দেৱাশ চন্দ্ৰ চক্ৰৱৰ্তী তেখেত 21 ডিসেম্বৰ 1992 পৰা 11 জুন 1996 লৈ কাৰ্যকাল আছিল গণেশ কুটুম তেখেত 12 জুন 1996 পৰা 24 মে 2001 লৈ আছিল পৃথিৱী মাঝি তেখেত আছিল
30 মে 2001 পৰা 19 মে 2006 লৈ আছিল টংকে বাহাদুৰ ৰায় তেখেত আছিল 29 মে 2006 পৰা 19 মে 2011 লৈ কাৰ্যকাল আছিল প্ৰণৱ কুমাৰ গগৈ তেখেতৰ কাৰ্যকাল আছিল 6 জুন 2011 পৰা 19 মে 2016 লৈ আছিল ৰঞ্জিত কুমাৰ দাস তেখেত আছিল 1 জুন 2016 পৰা 30 জানুৱাৰী 2017 লৈ আছিল হিতেন্দ্ৰনাথ গোস্বামী তেখেত আছিল 30 জানুৱাৰী 2017 পৰা 20 মে 2021 লৈ আছিল বিশ্বজিৎ দৈমাৰী 21 মে 2021 পৰা বৰ্তমান সময়লৈ তেখেতে অসমৰ প্ৰেসিডেন্ট হিচাপে আছে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও আৰু ভিডিও ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব